যোৰহাট জিলা। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, সুপ্ৰভাতম, স্বাগতম। আজি মই তোমালোকক যোৰহাট জিলাখনৰ বিষয়ে বুজাবলৈ আৰম্ভ কৰিছোঁ। আহোম শাসনৰ শেষৰ ফালে যোৰহাট জিলাখনৰ চকাহাট আৰু মাছৰহাট নামৰ দুখন বজাৰ বহিছিল, সেইবাবে যোৰীয়াহাটৰ এই ঠাইখনৰ নাম হৈছিলে যোৰহাট হয়। কিন্তু পাছলৈ এই নামেৰে জিলাখনৰ নামো যোৰহাট হয়। চাৰিমা হৈছে উত্তৰ লখিমপুৰ জিলা, পূবে শিৱসাগৰ জিলা আৰু নগালেণ্ড ৰাজ্য, দক্ষিণে নগালেণ্ড ৰাজ্য আৰু পশ্চিমে গোলাঘাট জিলা। সদৰ ঠাই হৈছে যোৰহাট, মহকুমা যোৰহাট আৰু তিতাবৰ। মাটিকালি হৈছে 1971 বৰ্গ কিলোমিটাৰ আৰু জনসংখ্যা হৈছে 10,91,295 জন। প্ৰধান নদী হৈছে ব্ৰহ্মপুত্ৰ আৰু উপনৈসমূহ হৈছে জাঁজি, টিয়ক, বিছৌ, ভোগদৈ, টুনি, মেলেং আৰু কাকডোঙা। যাতায়াত ব্যৱস্থা 2-3 প্ৰকাৰৰ আছে, স্থলপথ, ৰেলপথ আৰু বিমান পথ। তাত যোৰহাট জিলাৰ এটা বিমান ঘাটি আছিলে, বিমান ঘাটিৰ নাম হৈছে ৰৰৈয়া। ৰেল ষ্টেচনসমূহ হৈছে যোৰহাট, চিনামৰা, ৰৰৈয়া আৰু মৰিয়নি হৈছে জংচং, চেলেং, লাহিং, ন কছাৰী আৰু তিতাবৰ। যোৰহাট জিলাৰ ৰাষ্ট্ৰীয় ঘাইপথটো 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। এই জিলাখন ইমূৰৰ পৰা সিমূৰলৈ জুৰি আছে। আহোম ৰজাদিনীয়া ধুদৰ আলি চেলেংহাটৰ পৰা মৰিয়নি আৰু তিতাবৰ হৈ গোলাঘাট জিলাৰ কমাৰবন্ধালৈকে মিলি আছে। প্ৰধান শস্যসমূহ হৈছে ধান, চাহপাত, মাহ, সৰিয়হ আৰু কুঁহিয়াৰ। প্ৰাকৃতিক সম্পদসমূহ হৈছে খাৰুৱা তেল। প্ৰধান ঠাইসমূহৰ বিষয়ে তোমালোকক উল্লেখ কৰা আছে। যোৰহাট, যোৰহাট জিলাৰ সদৰ ঠাই। ইয়াত কি কি আছে? কৃষি বিশ্ববিদ্যালয় আছে, উত্তৰ পূব বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা আঞ্চলিক প্ৰতিষ্ঠান আছে, অভিযান্তি মহাবিদ্যালয় আছে, চিকিৎসা মহাবিদ্যালয় আছে। চোৱা জিলাখনৰ মানচিত্ৰ এয়া। আৰু কি আছে? টুকলাইত এখন কিলো চাহ গৱেষণা কেন্দ্ৰ, য'ত নেকি পৃথিৱীৰ বিখ্যাত। আৰু যোৰহাট আহোম ৰজাৰ শেষ ৰাজধানী আছিল আৰু অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় যোৰহাট জিলাতে আছে। মৰিয়নিৰ বিষয়ে কৈছে, উত্তৰ পূব সীমান্ত ৰেলৰ এটা জংচন আছে। ইয়াত চাহ শিল্প আৰু নগালেণ্ডৰ এক বেহা বেপাৰ কেন্দ্ৰ আছে। তিতাবৰ চাহ শিল্প আৰু বেহা বেপাৰৰ কেন্দ্ৰ আছে। ইয়াত এখন মহাবিদ্যালয় আৰু একমাত্ৰ ৰেচম প্ৰশিক্ষণ কেন্দ্ৰটো আছে। ইয়াত ধান গৱেষণাৰ কেন্দ্ৰ আছে। ঢেকীয়াখোৱা, শ্ৰী শ্ৰী মাধৱদেৱে প্ৰতিষ্ঠা কৰা ঢেকীয়াখোৱা এটা বৰ নামঘৰ আছে। যোৰহাট জিলাৰ গড় ঢেকীয়াখোৱা আছে। টিয়ক, টিয়কত কি আছে জানানে? 37 নং ৰাষ্ট্ৰীয় পথত থকা বাণিজ্য আৰু শিক্ষাৰ কেন্দ্ৰ আছে। ইয়াত এখন কৈছে মহাবিদ্যালয় আছে বুলি কৈছে। আৰু যোৰহাট জিলাৰ ভিতৰত থকা অন্যান্য স্থানসমূহ হৈছে কাকডোঙা, বৰগোলা, ন কছাৰী, হাঁহচৰা আৰু নিমাতী ঘাট। তোমালোকে বুজি পাইছে নে মই ক'বচোন দেই।